Hi friends, ভাল লগা ইটু হিটু নতুন এটা ভিডিওলে আপোনালোক সকলোকে স্বাগতম জনাইছো। Friends, আজি সাহৰ লগত কিবা এটা নতুন ট্রাই কৰিলু। এনেদৰে বনায় মই আগতে খোৱা নাই, আপোনালোকে সাগে ইয়াতকৈ ধুনিয়া ধুনিয়াকে বনায় খায়। ভিডিওটো কৰি থাকোতে ভাবিছিলু যদি খাবলে হোৱাত নহয় তেতিয়া মই ভিডিওটো আপলোড নিদিও, কিন্তু খাবলে বহুত হোৱাত পালো, সেইবাবে ভিডিওটো আপোনালোকলৈ আগবঢ়ালো। প্ৰথমে মই সুজি একাপ ললো, তার পিছত আধা কাপতকো কম চেনি ললো, চেনিখিনি মোৰ মিক্সিত গুড়ি করা আছিল। তার পিছত মই অকণমান বেকিং পাউডার দিলো। এতিয়া মই গোটেইখিনি ভালদরে চামুচেৰে মিলাই লৈছো। পেস্টটো বনাবলে এই সুজি আৰু চেনিখিনিত পানী নিদি মই ডাইৰেক্ট আমুল তাজা দিয়ে মিলাই ললো। এতিয়া ভালদৰে গোটেইখিনি চামুচেৰে মিক্স কৰি লৈ মই ড্ৰাই ফ্ৰুটছ মিলালো। ড্ৰাই ফ্ৰুটছ মোৰ ওচৰত কাজু আৰু খিচমিচ আছিল, সেয়াই দি লৈছো। আৰু যদি বেলেগ কিবা থাকে আপোনালোকে দি ল'ব পাৰিব, আৰু পাৰিলে ড্ৰাই ফ্ৰুটছখিনি সৰু সৰুকৈ কাটি ল'ব, তেতিয়া ভাল লাগিব। মই নাকাটিলো সময়ৰ অভাৱৰ বাবে, মই এনেদৰে গোটা গোটাকৈ দি দিলো। এই ষ্টীলৰ গ্লাছকেইটা দেখিছে, এই ষ্টীলৰ গ্লাছকেইটাই মই ব্যৱহাৰ কৰিম। মোৰ পেষ্টটো বনোৱা হৈ গ'ল। এতিয়া ষ্টীলৰ গ্লাছ দুটাৰ ভিতৰত মই অকণমান অকণমান ঘিউ সানি ল'ম দুয়োটাতে। গ্লাছ দুইটাৰ ভিতৰত ঘিউ সনা হৈ গ'ল। এতিয়া মই বনাই থোৱা পেষ্টখিনি দুইটা গ্লাছৰ ভিতৰত ভৰাই ল'ম। মোৰ গ্লাছ দুটা ফিল আপ কৰা হৈ গ'ল, আৰু এতিয়া মই গ্লাছ দুটাৰ মুখত অকণমান অকণমান মনোৰামা ঘি দি ল'ম। মনোৰামা ঘি এনেদৰে দি ল'লে যেতিয়া গৰম হ'ব আৰু মনোৰামা ঘিখিনি গলি যায় তেতিয়া তাৰ পৰা যিটো ফ্লেভাৰ ওলায় সেই ফ্লেভাৰটো মই বহুতেই টেষ্টি পাওঁ। তাৰপিছত মই প্ৰেচাৰ কুকাৰ এটাত অলপ পানী দি গ্লাছ দুটা প্ৰেচাৰ কুকাৰটোৰ ভিতৰত ভৰাই ললো। কুকাৰৰ হাফৰ চিলটো খুলি ল'ব আৰু গেছত কুকাৰটো দি দিলো। মোৰ এই সুজিৰ কেকটো বনি হওঁতে সম্পূৰ্ণ 20 মিনিট লাগিলে। মই একেবাৰে গেছটো ল' ফ্লেমত দিছিলোঁ, সেইবাবে চাগে ইমান সময় লাগিলে, নহ'লে মই ভাবিছোঁ 15 মিনিটত হৈ যাব। আপোনালোকে ল' ফ্লেমতকৈ অকণমান গেছৰ ফ্লেমটো বঢ়াই ল'ব। এই ফৰ্মুলাটো সকলোৰে এপ্লাই কৰে আৰু জানেও। ময়ো ঠিক তেনেদৰে কটাৰী এখন ভৰাই চালোঁ আৰু গম পালোঁ কেকটো